তোমালোকে এইদৰে ভিডিঅ'টো যাতে লাইক কৰি দিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কমেণ্ট বক্সত ক্লিক কৰি এটা কমেণ্ট কৰিবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই তোমালোকলৈ লৈ আহিছোঁ ক্লাছ ছেভেন ছাইন্সৰ পাঁচ নম্বৰ চেপ্তাৰ এচিডছ বেচেছ এণ্ড চল্টছ অৰ্থাৎ অম্লক সাৰক আৰু লৱণ এই চেপ্তাৰটিৰ কুৱেশ্যনৰ আন্সাৰকেইটা মই তোমালোকক কুৱেশ্যনৰ আন্সাৰকেইটা প্ৰথমে ইংৰাজীত দেখাই দিম আৰু বুজাই দিম তাৰপিছত মই অসমীয়াত দেখাই দিম আৰু বুজাই দিম ঠিক আছে তোমালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিবা ঠিক আছে আৰু যদি তোমালোকে কেৱল কুৱেশ্যনৰ আঞ্চাৰকেইটা অসমীয়াত চাব বিচৰা তেনেহ'লে তোমালোকে ভিডিঅ'টো বাইছ মিনিটমানলৈকে স্কিপ কৰি দিব পাৰা ঠিক আছে ছাত্ৰ ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে ইষ্টেট ডিফাৰেঞ্চেছ বিটুইন এচিডছ এণ্ড বেচেছ অ'কে অৰ্থাৎ তোমালোকক এচিড আৰু খাৰকৰ মাজত থকা পাৰ্থক্য লিখিবলৈ দিছে মই তোমালোকৰ কাৰণে কুৱেশ্যন অঞ্চলটো একেবাৰে চমুকৈ লিখি আনিছোঁ তোমালোকক এইদৰেও লিখিবা দ্য ছাবষ্টেঞ্চেছ ডেট টেষ্ট চোৱাৰ এচিডছ এণ্ড দ্য ছাবচটেঞ্চেছ টেষ্ট বিটাৰ এণ্ড ফিল্ড চপি অন টাচিং বেচ ঠিক আছে অৰ্থাৎ যিবিলাক বস্তু হোৱাত টেঙা সেইবিলাক এচিড আৰু যিবিলাক বস্তু হোৱাত তিতা আৰু স্পৰ্শ কৰিলে পিছল পিছল লাগে সেইবিলাক বস্তু হৈছে বেছ অৰ্থাৎ খাৰক ঠিক আছে নেক্সট লিখিবা এচিড টাৰ্ণ ব্লু লিটমাছ ৰেড বাট বেচ এজ টাৰ্ণ ৰেড লিটমাছ ব্লু ঠিক আছে এচিডে কি কৰে এচিডে ব্লু লিটমাছ অৰ্থাৎ নীলা লিটমাছ ৰঙা কৰে আৰু ক্ষাৰকে ৰঙা লিটমাছ নীলা কৰে ঠিক আছে এইবিলাক হৈছে এ চিড আৰু খাৰুকৰ মাজত থকা পাৰ্থক্য এ চিড আৰু খাৰুকৰ মাজত বহুত পাৰ্থক্য আছে বাট মই তোমালোকৰ সুবিধাৰ কাৰণে এইকেইটাই দিছোঁ ঠিক আছে যাতে আনচাৰটো দীঘল হৈ নাযায় তাৰপিছত ছেকেণ্ড কুৱেশ্যনটোত চোৱা তোমালোকক ছেকেণ্ড কুৱেশ্যনটোত দিছেই এমোনিয়া ইজ ফাউণ্ড ইন মেইনী হাউচফুল প্ৰডাক্টছ চাচ এছ উইণ্ড' ক্লিনাৰ ইট টাৰ্ণছ ৰেড লিটমাছ ব্লু হোৱাট ইজ ইটছ নেচাৰ ঠিক আছে ইয়াত তোমালোকেও কৈছে যে খিৰিকী পৰিষ্কাৰৰ নিচিনা বহুতো গৰুৱা বস্তুত এমনিয়া থাকে হাউচ হোল্ড প্ৰডাক্টছ মানে গৰুৱা বস্তু ঠিক আছে তাৰপিছত কৈছে ইট টাৰ্ণছ ৰেড লিট মাছ ব্লু ঠিক আছে অৰ্থাৎ এমোনিয়াই ৰঙালিট মাছ নীলা কৰে আৰু তাৰপিছত সুধিছে হোৱাট ইজ ইটছ নেচাৰ ঠিক আছে অৰ্থাৎ ই কি প্ৰকৃতি অৰ্থাৎ ইয়াৰ প্ৰকৃতি কি প্ৰকৃতি মানে হৈছে নেচাৰ ঠিক আছে অৰ্থাৎ ই এচিড হয় নে বেচ হয় নে নিউট্ৰল হয় ত' যিহেতু এমোনিয়াই ৰঙালীত মাছ নীলা কৰে গতিকে ইয়াৰ প্ৰকৃতি হ'ব বেচিক ঠিক আছে অৰ্থাৎ খাৰকীয় কাৰণ আমি জানো যে ক্ষাৰকে ৰঙালীত মাছ নীলা কৰে হয়নে আমি প্ৰথম কুৱেশ্যনটোত পাই আহিছোঁ চ' তোমালোকে আনচাৰত লিখিবা বিকজ ইট টাৰ্ণছ ৰেড লিট মাছ ব্লু চ' ইটছ নেচাৰিজ বেচিক বুজিছা এতিয়া তিনি নম্বৰত চোৱা তোমালোকক তিনি নম্বৰত দিছে নেম দ্য চ'ৰ্চ ফ্ৰম হু ইজ লিট মাছ চলিউচন ইজ অপটেইন হোৱাট ইজ দ্য ইউজ অফ দিছ চলিউচন ঠিক আছে তোমালোকক লিট মাছ ড্ৰবৰ উঠৰ নাম লিখিবলৈ দিছে অৰ্থাৎ আমি লিট মাছ দ্ৰব্য ক'ৰ পৰা পাওঁ তাৰ নাম লিখিবলৈ দিছে ঠিক আছে আৰু তাৰপিছত কৈছে যে এই দ্ৰবৰ ব্যৱহাৰ কি অৰ্থাৎ লিটমাছ দ্ৰব্য আমি কি কৰিবলৈ ব্যৱহাৰ কৰোঁ তো লিট মাছ ড্ৰব্য আমি কোনো এটা বস্তু এচিডিক হয়নে বেছিক হয় সেইটো চেক কৰিবৰ কাৰণে ইউজ কৰোঁ হয়নে নহয় তোমালোকে আনচাৰটো এইদৰে লিখিবা লিটমাছ চলিউশ্যন ইজ এক্সট্ৰাকটেড ফ্ৰম লিটচেন ঠিক আছে লিটচেন উদ্ভিদৰ পৰা লিটমাছ চলিউচন অৰ্থাৎ লিটমাছ ড্ৰব আহৰণ কৰা হয় লিটমাছ ছলিউশ্যন ইজ ইউজড এজ এন ইণ্ডিকেটৰ টু ফাইণ্ড এচিডিক এণ্ড বেচিক নেচাৰ অফ এ চলিউচন ঠিক আছে কোনো এটা বস্তু এচিডিক হয় নে বেচিক হয় সেইটো আমি হেৰি কৰিবৰ কাৰণে ফাইণ্ড আউট কৰিবৰ কাৰণে আমি লিটমাছ ড্ৰবক এজ এ ইণ্ডিকেটৰ ব্যৱহাৰ কৰোঁ ঠিক আছে অৰ্থাৎ সূচক হিচাপে ব্যৱহাৰ কৰোঁ বুজিছা উত্তৰকেইটা চোৱা মই বহুত চমু চমুকৈ কিন্তু লিখি আনিছোঁ তোমালোকৰ কাৰণে ঠিক আছে গতিকে তোমালোকে এটা লাইক কৰি দিয়া ভিডিঅ'ত আৰু তোমালোকে অসমীয়াত চাবৰ কাৰণে অলপ অপেক্ষা কৰি থকা তোমালোকে অলপ পিছত অসমীয়াটো কুৱেশ্যনৰ আনচাৰকেইটা পাই যাবা মই তোমালোকৰ কাৰণে অসমীয়াটো ধুনীয়াকৈ লিখি থৈছোঁ যোনে যোনে অসমীয়াত লিখিব বিচৰা তোমালোকে অসমীয়াত পাই যাবা চিন্তা নকৰিবা আৰু তোমালোকৰ যদি সময় কম তেনেহ'লে তোমালোকে অলপ আগুৱাই যাব পাৰা তোমালোক ঠিক আছে আৰু পাৰিলে তোমালোকে দুয়োটা লেংগুৱেজতে ভিডিঅ'টো চাবলৈ চেষ্টা কৰিবা অ'কে এতিয়া চাৰি নম্বৰত চোৱা তোমালোকক চাৰি নম্বৰত দিছে ইজ দ্য ডিষ্টিল্ড ৱাটাৰ এচিডিক বেচিক নিউট্ৰল ঠিক আছে তোমালোকক কৈছে যে পাতত পানী আম্লিক আৰু কিয়নে প্ৰথম ঠিক আছে ডিষ্টিল্ড ৱাটাৰ মানে পাতত পানী তোমালোকে বিশুদ্ধ পানী বুলিও ক'ব পাৰা হাউ উড ইউ ভেৰিফাই ইট তোমালোকে কেনেকৈ এইটো ভেৰিফাই কৰিবা বা প্ৰমাণ কৰিবা বা যাচাই কৰিবা ঠিক আছে ত' তোমালোকে ইয়াৰ আনচাৰটো এতিয়াও লিখিবা ডিষ্টিল ৱাটাৰ ইজ নিউট্ৰল ঠিক আছে ডিষ্টিল ৱাটাৰ কি হয় নিউট্ৰল হয় অৰ্থাৎ পাতিত পানী প্ৰহম হয় বা নিউট্ৰল হয় ঠিক আছে অৰ্থাৎ ই এ চি ডিকো নহয় বেছিকো নহয় উই কেন ভেৰিফাই ইট বাই লিটমাছ টেষ্ট ঠিক আছে অৰ্থাৎ আমি লিটমাছ চলিউচন বা পেপাৰ ব্যৱহাৰ কৰি এইটো আমি ভেৰিফাই কৰি দিব পাৰি হয়নে ত' নেক্সট লিখিবা ডিষ্টিল ৱাটাৰ ডাজ নট চেঞ্চ দ্য কালাৰ অফ ৰেড অ' ব্লু লিটমাছ ঠিক আছে ডিষ্টিল ৱাটাৰে বা পাতিত পানীয়ে ব্লু লিটমাছ পেপাৰ আৰু ৰেড লিটমাছ পেপাৰৰ কালাৰ চেঞ্জ নকৰে গতিকে আমি ক'ব পাৰি যে ডিষ্টিল ৱাটাৰ নিউট্ৰল হয় এ চিডিকো নহয় বেছিক নহয় যদি এ চি ডি হ'লেহেঁতেন তেনেহ'লে ব্লু লিটমাছ ৰেড কৰি পেলালেহেঁতেন আৰু যদি বেছিক হ'লেহেঁতেন তেনেহ'লে ৰেড লিটমাছ ব্লু কৰি পেলালেহেঁতেন হয়নে যিহেতু দুয়োটা লিটমাছ পেপাৰৰেই কালাৰ চেঞ্জ নকৰে চ' আমি ক'ব পাৰি যে ডিষ্টিল ৱাটাৰ ইজ নিউট্ৰল অ'কে এতিয়া কুৱেশ্যন ফাইভত চোৱা তোমালোকক কুৱেশ্যন ফাইভত দিছে ডেছক্ৰাইব দ্য প্ৰচেছ অফ নিউট্ৰেলাইজেশ্যন উইথ দ্য হেল্প অফ এন একজাম্পল তোমালোকক এটা এক্সাম্পলসহ বা উদাহৰণসহ প্ৰশমন প্ৰক্ৰিয়া বা নিউট্ৰেলাইজেশ্যন প্ৰচেছ কি কৰিবলৈ দিছে বৰ্ণনা কৰিবলৈ দিছে তো তোমালোকে আনচাৰটো এতিয়া লিখিবা নিউট্ৰেলাইজেশ্যন ইজ এ ৰিয়েকশ্যন বিটুইন এন এচিড এণ্ড এ বেচ ঠিক আছে নিউট্ৰেলাইজেশ্যন হৈছে এচিড আৰু খাৰকৰ মাজত হোৱা এটা ৰিয়েকশ্যন ঠিক আছে ৰিয়েকশ্যন মানে হৈছে বিক্ৰিয়া হিয়াৰ বথ এচিডছ এণ্ড বেচিছ গেট নিউট্ৰিলাইজড ঠিক আছে যেতিয়া নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন হয় অৰ্থাৎ এচিড আৰু খাৰকৰ মাজত যেতিয়া বিক্ৰিয়া ঘটে তেতিয়া এচিডে এচিডে এচিডৰ গুণ হেৰাই পেলায় আৰু খাৰেও খাৰৰ গুণ হেৰাই পেলায় অৰ্থাৎ বেচেও তাৰ নিজৰ গুণ হেৰাই পেলায় ঠিক আছে আৰু এচিড আৰু খাৰ মেলি কি হয় জানা লবন আৰু পানী গঠন কৰে ঠিক আছে সেইকাৰণে মানে এইটো ৰিয়েকশ্যনক এচিডৰ খাৰকৰ মাজত হোৱা ৰিয়েকশ্যনক নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন বুলি কোৱা হয় কিয় জানা কাৰণ ইহঁতে নিজৰ গুণ হেৰাই নিউট্ৰল হৈ পৰে বুজিছা তাৰপিছত এক্সাম্পল দিবলৈ দিছে নহয় তুমালোকে এক্সাম্পলটো এইদৰে লিখিবা ফৰ একজাম্পল হুৱেন ছ'ডিয়াম হাইড্ৰক্সাইড ছ'ডিয়াম হাইড্ৰক্সাইডটো হৈছে খাৰক ঠিক আছে ছ'ডিয়াম হাইড্ৰক্সাইড ইজ এডেড টু হাইড্ৰক্লৰিক এচিড ছ'ডিয়াম হাইড্ৰক্সাইড যেতিয়া হাইড্ৰ ক্লৰিক এছিডৰ সৈতে লগ কৰা হয় ছ'ডিয়াম ক্ল'ৰাইড এণ্ড ৱাটাৰ আৰু অপটেণ্ট ঠিক আছে তেতিয়া কি হয় জানা তেতিয়া ছ'ডিয়াম ক্ল'ৰাইড গঠন হয় যিটো এটা হেৰি হয় লবণ হয় এণ্ড ৱাটাৰ অপটেণ্ট আৰু পানী গঠন হয় ঠিক আছে অৰ্থাৎ এচিডে যেতিয়া ক্ষাৰকৰ সৈতে বিক্ৰিয়া কৰে তেতিয়া আমি লবন পাওঁ আৰু পানী পাওঁ ঠিক আছে লবণটো হৈছে নিউট্ৰল এচিডো এচিডিকো নহয় বেছিকো নহয় এতিয়া ছিক্সত চোৱা তোমালোকক ছিক্সত দিছে মাৰ্ক টি ইফ দ্য ষ্টেটমেণ্ট ইজ ট্ৰু এণ্ড এফ ইফ দ্য ষ্টেটমেণ্ট ইজ ফলচ ঠিক আছে তোমালোকক তলত কেইটামান উক্তি দিছে উক্তিবিলাক যদি শুদ্ধ হয় তেনেহ'লে টি লিখিবলৈ দিছে আৰু যদি অশুদ্ধ হয় বা ফলচ হয় তেনেহ'লে এফ লিখিবলৈ দিছে ঠিক আছে তোমালোকে ফলচ বা ট্ৰু তেনেকৈও লিখিব পাৰা চোৱা প্ৰথমটো ষ্টেটমেণ্ট হৈছে নাইট্ৰিক এচিড টাৰ্ণছ ৰেড লিটমাছ ব্লু ঠিক আছে নাইট্ৰিক এচিড অৰ্থাৎ ইয়াতে এচিড হয় আৰু আমি সকলোৱে জানো যে এচিডে ব্লু লিটমাছ ৰঙা কৰে বাট ইয়াত কৈছে ৰঙা লিটমাছ ব্লু কৰে গতিকে এইটো কি হ'ব এইটো হ'ব ফলচ অ'কে অৰ্থাৎ অশুদ্ধ তোমালোকে আনচাৰ দি এফ এনেকৈ এফ লিখি দিবা বা এনেকৈ ফলচ লিখি দিবা ফলচ লিখিলেই হ'ব এফ লিখিব নালাগে কাৰণ পৰীক্ষাতে এনেকৈ নিদিবও পাৰে তোমালোকক শুদ্ধ শুদ্ধ নিদিয়ে কৰিবলৈ দিব ন তাৰপিছত চোৱা তোমালোকক দুই নম্বৰ দিছে ছ'ডিয়াম হাইড্ৰক্সাইড টাৰ্ণছ ব্লু লেটমাছ ৰেড দিছ ইজ অলছ' ইনকাৰেক্ট কাৰণ ছ'ডিয়াম হাইড্ৰক্সাইড হৈছে এটা খাৰগ বা বিজ ঠিক আছে আৰু বেচে কি কৰে বেচে ৰঙালিটমাছ নীলা কৰে ন ইয়াত কৈছে যে নীলা লিটমাছ ৰঙা কৰে গতিকে এইটো অশুদ্ধ চ' এইটো হ'ব ফলচ তাৰপিছত চোৱা তিনি নম্বৰত তোমালোকক দিছে ছ'ডিয়াম হাইড্ৰক্সাইড এণ্ড হাইড্ৰ'ক্লোৰক এছিড নিউট্ৰলাইজ ইজ আদাৰ এণ্ড ফ্ৰম চল্ট এণ্ড ৱাটাৰ ইয়াক কৈছে কি চোৱা ছ'ডিয়াম হাইড্ৰক্সাইড যিটো এটা খাৰ হয় চৰি খাৰক হয় এণ্ড হাইড্ৰ ক্লৰিক এচিড যিটো এটা এচি এচিড হয় নিউট্ৰেলাইজ ইজ আদাৰ এণ্ড ফ্ৰম চল্ট এণ্ড ৱাটাৰ য়েছ দিছ ইজ কাৰেক্ট কাৰণ আমি জানো যে খাৰকৰ সৈতে যেতিয়া এচিডৰ বিক্ৰিয়া ঘটে তেতিয়া ইহঁতে ইহঁত নিউট্ৰেলাইজ হৈ পৰে আৰু লৱণ আৰু পানী গঠন কৰে গতিকে এইটো কি হ'ব যে এইটো হ'ব ট্ৰু ঠিক আছে নেক্সট আছে ফ'ৰ ফ'ৰ্থ আছে ইণ্ডিকেটৰ ইজ এ ছাবষ্টেঞ্চ হুইচ শ্ব'চ ডিফাৰেণ্ট কালাৰছ ইন এচিডিক এণ্ড বেচিক চলিউচনছ য়েছ ইণ্ডিকেটৰ অৰ্থাৎ হুচক হৈছে এটা দ্ৰব্য যিয়ে ক্ষাৰকীয় আৰু আম্লিক দ্ৰব্যত বেলেগ বেলেগ ৰং দেখুৱায় য়েছ দিছ ইজ ট্ৰু চ'টো মূল গানচাৰ দি ট্ৰু বুলি লিখি দিবা বা টি বুলি লিখি ল'ব এনেকৈ আপোনালোকৰ ইচ্ছা তাৰপিছত চোৱা তাৰপিছত তোমালোকক পাঁচ নম্বৰত দিছে টুথ ডি কে ইজ কোষ্ট বাই দ্য প্ৰেজেঞ্চ অফ এ বিচ ঠিক আছে তোমালোকেও কৈছে ক্ষাৰকৰ উপস্থিতিৰ বাবে দন্তক্ষ ৰোগ হয় অৰ্থাৎ দাঁত ক্ষয় যায় ঠিক আছে একচুৱেলি খাৰকৰ উপস্থিতিৰ বাবে নহয় এচিডৰ উপস্থিতিৰ বাবে ঠিক আছে এচিডে কি কৰে জানা আমাৰ দাঁতৰ সৈতে বিক্ৰিয়া কৰে ঠিক আছে বিক্ৰিয়া কৰি দাঁত ক্ষয় কৰে অ'কে গতিকে তোমালোকে ফলচ বুলি লিখি দিবা এতিয়া ছেভেনত চোৱা তোমালোকক ছেভেনত দিছে দৰ্জি হেজ এ ফিউ বটলছ অফ চফ্ট ড্ৰিংকছ ইন হিজ ৰেষ্টুৰেণ্ট বাট আনফৰচুনেটলি দিজ আৰ নট লেভেল হি হেজ টু ছাৰ্ভ দ্য ড্ৰিংকছ অন দ্য ডিমাণ্ড অফ কাষ্টমাৰছ ওৱান কাষ্টমাৰ ওৱানচ এন এচিডিক ড্ৰিংক আন আদাৰ ওৱানচ এ বেচিক ড্ৰিংক এণ্ড আদাৰ থাৰ্ড ওৱান ৱানচ এ নিউট্ৰল ড্ৰিংক হাও উইল দৰ্জি ডিচাইড হুইচ ড্ৰিংক ইজ টু বি ছাৰ্ভ টু হোম যিহেতু এইবিলাক হেৰি হয় ইডেবল হয় সোৱাদযোগ্য হয় গতিকে দৰ্জীয়ে তিনিওটা হেৰিৰ পৰা ড্ৰিংকৰ পৰা অলপ অলপ খাই টেষ্ট কৰিব পাৰিব যে কোনটো এচিডিক হয় কোনটো বেছিক হয় আৰু কোনটো নিউট্ৰেল হয় হয়নে এচিডিক হ'লে কি হ'ব জানা এচিডিক হ'লে তাৰ সোৱাদটো টেঙা হ'ব বেছিক হ'লে তাৰ সোৱাদটো তিতা হ'ব আৰু নিউট্ৰেল হ'লে তাৰ কোনো সোৱাদেই নাথাকিব হয়নে নহয় গতিকে আনচাৰটো এইদৰে হ'ব দৰ্জি কেন টেষ্ট এ ফিউ ড্ৰপছ আউট অফ ছফ্ট ড্ৰিংকছ বটলছ দ্য এচিডিক চলিউচন ইজ চোৱাৰ ইন টেষ্ট দ্য বেচিক চলিউচন ইজ বিটাৰ ইন টেষ্ট এণ্ড দ্য নিউট্ৰল চলিউচন হেজ ন' টেষ্ট অ'কে সেইদৰে তোমালোকে লিখি ল'বা আৰু চোৱা এই কুৱেশ্যনটোৰ আনচাৰ দুই ধৰণে তোমালোকে দিব পাৰিবা এইটো একেবাৰে চমু হয় আৰু ইজি হয় ঠিক আছে তোমালোকে যদি ইচ্ছা কৰা আৰু অলপ লংকৈ লিখিব পাৰিবা বেলেগ এটা হেৰি প্ৰচেছত তোমালোকে এইদৰে লিখিব পাৰা তোমালোকেও ইচ্ছা তোমালোকে এইটো লিখিলেও লিখিব পাৰা হুল মাৰ্ক পাবা আৰু এইটো লিখিলেও হুল মাৰ্ক পাবা ঠিক আছে দৰ্জি কেন ইউজ লিটমাছ পেপাৰ টু টেষ্ট দ্য নেচাৰ অফ দ্য চফ্ট ড্ৰিংকছ হি শ্বুড ইউজ ব্লু লিটমাছ পেপাৰ টু টেষ্ট দ্য এচিডিক চল্যুচন দৰ্জি হেজ টু পুট এ ড্ৰপ অফ চলিউচন অ'ন ব্লু লিটমাছ ইট ইজ টাৰ্ণছ ৰেড দেন দ্য চলিউশ্যন উইল বি এচিডিক ইন নেচাৰ চিমিলাৰলি হি কেন ইউজ ৰেড লিটমাছ পেপাৰ টু টেষ্ট দ্য বেচিক চলিউচন হি হেজ টু পুট এ ড্ৰপ অফ চলিউচন অন ৰেড লিটমাছ ইফ ইট টাৰ্ণছ ব্লু দেন দ্য চলিউচন উইল বি বেচিক ইন নেচাৰ তোমালোকে এইদৰেও লিখিব পাৰা আৰু তোমালোকে ওপৰতো লিখিলে বেছি ভাল হ'ব কাৰণ এইটো একেবাৰে চমুকৈ দিয়া আছে ন মুখস্থ কৰা সহজ হৈ যাব আৰু যিহেতু ইউডিবল হয় গতিকে খাই টেষ্ট কৰিব পাৰিব কোনটো এচিডি কোনটো বেছিক আৰু কোনটো নিউট্ৰল হয়নে নহয় এতিয়া আঁঠত চোৱা তোমালোকক আঁঠত দিছে এক্সপ্লেইন হোৱাই অৰ্থাৎ তোমালোকক কাৰণ ব্যাখ্যা কৰিবলৈ দিছে চোৱা এট আছে এন এণ্টিচিড টেবলেট ইজ টেক এন ৱেন ইউ ছাফাৰ ফ্ৰম এচিডিটি ঠিক আছে অৰ্থাৎ এচিডিটিত বুগিলে তুমি অম্লানাহক টেবলেট খোৱা ঠিক আছে অৰ্থাৎ এচিডিটিত বগিলে তুমি এম এণ্টেচিড টেবলেট কিয় খোৱা ইয়াৰ কাৰণটো ব্যাখ্যা কৰিবলৈ দিছে ঠিক আছে যেতিয়া এচিডিটি হয় তেতিয়া পেটত এচিড বাঢ়ি যায় ঠিক আছে আৰু এণ্টেচিড টেবলেটত থাকে ক্ষাৰক আৰু আমি জানো যে খাৰক এচিডৰ সৈতে মিক্স হ'লে ইহঁতৰ মাজত বিক্ৰিয়া ঘটে আৰু ইহঁতৰ মাজত বিক্ৰিয়া ঘটিলে খাৰকে এচিডৰ গুণ নাইকিয়া কৰি দিয়ে আৰু এচিডে খাৰকৰ গুণ নাইকিয়া কৰি দিয়ে অৰ্থাৎ ইহঁত নিউট্ৰল হৈ যায় ঠিক আছে সেইকাৰণে আমি এণ্টিচিড টেবলেট খালে এচিডিটি কমি যায় সেইকাৰণে আমি এচিডিটি বগিলে এণ্টিচিড টেবলেট খাওঁ ঠিক আছে অৰ্থাৎ অম্লনা হওক টেবলেট খাওঁ তো তোমালোকে আনচাৰত লিখিবা দা এণ্টেচিড টেবলেট কণ্টেণ্টছ বেচ লাইক মিল্ক অফ মেগনেচিয়া ঠিক আছে অৰ্থাৎ যিবিলাক এণ্টিচিড টেবলেট থাকে সেইবিলাকত মিল্ক অফ মেগনেছিয়াৰ নিচিনা বেচ থাকে ক্ষাৰক থাকে হুইচ নিউট্ৰিলাইজেছ দ্য এচিড প্ৰডিউচড ইন দ্য ষ্টামক হেন্স ইট ইজ ইউজড হোৱাইল চাফাৰিং ফ্ৰম এচিডিটি ঠিক আছে এইদৰে ধুনীয়াকৈ লিখিবা তোমালোকে এতিয়া বিট চোৱা বিট তোমালোকক দিছে কেলামেণ্ট চলিউচন ইজ এপ্লাইড অন দ্য স্কিন হুৱেন এণ্ড এণ্ড বাইটছ ঠিক আছে অৰ্থাৎ কোৱা হৈছে যে পৰুৱাই কামুৰিলে ছালত কেলামেণ্ট দ্ৰব্য গঢ়া হয় অ'কে ত' পৰুৱাই যেতিয়া আমাক কামোৰে তেতিয়া আমাৰ শৰীৰত ফৰ্মিক এচিড ইনজেক্ট কৰে ঠিক আছে আৰু যাৰ কাৰণে আমি মানে আমাৰ মানে জ্বলন ফিল হয় ঠিক আছে আৰু যি কেলামাইন চলিউচন আছে কেলামাইন চলিউচনত বেচ থাকে খাৰক থাকে আৰু আমি সকলোৱে জানো যে খাৰক এচিডৰ গুণাইক্ষা কৰি দিয়ে সেইকাৰণে পৰুৱাই কামুৰিলে আমি হেৰি কৰোঁ কেলামাইন দ্ৰব্য গোহোঁ ঠিক আছে গতিকে আনচাৰ দি লিখিবা ৱেন এণ্ড পাইটছ ইট ইনজেক্টছ ফৰ্মিক এচিড ইনচাইড দ্য স্কিন ঠিক আছে স্কিনৰ ভিতৰত বা ছালৰ ভিতৰত ফৰ্মিক এচিড ইনজেক্ট কৰি দিয়ে কেলামাইন কনটেণ্টছ অফ জিংক কাৰ্বনেট হুইচ ইজ বেচিক ইন নেচাৰ হেণ্ড কেলামাইন নিউট্ৰেলাইজেছ দা ইফেক্ট অফ ফৰ্মিক এচিড টু ব্ৰিং ৰিলিফ ফৰ দ্য এফেক্টেড পাৰ্চন তাৰপিছত চোৱা তাৰপিছত চিট তোমালোকক দিছে ফেক্টৰী ৱেষ্ট ইজ নিউট্ৰলাইজড বিফৰ ডিছপজিং ইট ইন টু দ্য ৱাটাৰ বডিজ ঠিক আছে অৰ্থাৎ ইয়াত তোমালোকক কৈছে যে কাৰখানাৰ আৱৰ্জনাবোৰ জলাশয়ত পেলোৱাৰ আগতে প্ৰশমিত কৰা হয় অৰ্থাৎ নিউট্ৰেলাইজ কৰা হয় ঠিক আছে কিয় কৰা হয় জানা কাৰণ এই এই যিবিলাক হেৰি আছে ফেক্টৰী ৱেষ্ট অৰ্থাৎ কাৰখানাৰ আৱৰ্জনা এইবিলাকত এচিড মিক্স হৈ থাকে অৰ্থাৎ ইষত এচিডিক হয় ঠিক আছে যদি ইহঁতক নিউট্ৰল নকৰাকৈ পানীত যদি পেলাই দিয়া হয় জলাশয়ত যদি পেলাই দিয়া হয় তেনেহ'লে জলাশয়ত থকা যিবিলাক জীৱ আছে মাছ কাজ এইবিলাকৰ মৃত্যু হ'ব পাৰে বা এইবিলাকত বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হ'ব পাৰে ঠিক আছে সেইকাৰণে ইহঁতক প্ৰথমে বেচৰ সৈতে বিক্ৰিয়া কৰাই নিউট্ৰল কৰি লোৱা হয় তো আনছ লিখিবা ফেক্টেৰী ৱেষ্ট আৰ এচিডিক ইন নেচাৰ হুইচ মেকজ হাৰ্ম টু একুৱেটিক লাইফ হেন্স দে আৰ নিউট্ৰলাইজড বাই ইউজিং এ বেচ বিফৰ ডিচপজিং ইট ইন টু দ্য ৱাটাৰ বডিজ অ'কে এতিয়া ন নম্বৰত চোৱা তোমালোকক ন নম্বৰত দিছে থ্ৰী লিকুইড আৰ্গিউমেণ্ট টু ইউ ঠিক আছে অৰ্থাৎ তোমাক তিনিটা জুলীয়া পদাৰ্থ দিয়া হৈছে ঠিক আছে এটা হৈছে হাইড্ৰক্লোৰক এচিড এটা হৈছে ছ'ডিয়াম হাইড্ৰক্সাইড এটা হৈছে চুগাৰ চলিউচন হাও উইল ইউ আইডেণ্টিফাই ডেম তোমালোকে এইবোৰ কেনেকৈ আইডেণ্টিফাই কৰিবা তাত চিনাক্ত কৰিবা ইউ হেভ অনলি টাৰ্মাৰিক ইণ্ডিকেটৰ ঠিক আছে তোমাৰ হাতত যদি কেৱল হেৰি থাকে হালদি থাকে তেনেহ'লে তোমালোকে সেই হালদি ইউজ কৰি কেনেকৈ সিহঁতক আইডেণ্টিফাই কৰিবা হেৰি কৰিবা কোনটো কি চলিউশ্যন হয় বা জুলীয়া পদাৰ্থ হয় কেনেকৈ তোমালোকে সেইটো ভেৰিফাই কৰিবা ঠিক আছে এইটো কাৰণে দুটা উত্তৰ মই লিখি আনিছোঁ এইটো অলপ লং হয় বাট যিটো নেক্সট উত্তৰ হয় সেইটো অলপ শ্বৰ্ট হয় তোমালোকে যিকোনো এটা লিখিলেই হ'ল ঠিক আছে তোমালোকে ইচ্ছা কৰিলে এইটো লিখিব পাৰা আৰু ইচ্ছা কৰিলে এইটো লিখিব পাৰা ঠিক আছে ইয়াত মানে কেইটামান চিম্বল ব্যৱহাৰ কৰা হৈছে সেইকাৰণে দেখা টান দেখা গ'লেও বহুত শ্বৰ্ট হয় আনচাৰটো ঠিক আছে তোমালোকে এইদৰে আনচাৰ দি এইদৰে ষ্টেপ ওৱান দি এইদৰে লিখিবা মানে প্ৰথমে কি কৰিব লাগিব জানা গোটেইকেইটা চলিউশ্যনৰ সৈতে হেৰি কৰিব লাগিব টাক ইণ্ডিকেটৰ মিক্স কৰিব লাগিব যোনটো টাৰ্মাৰিক ইণ্ডিকেটৰ হেৰি হৈ যাব ৰেড হৈ যাব সেইটোৱে হ'ব ছ'ডিয়াম হাইড্ৰক্সাইড ঠিক আছে কাৰণ বেছত বা খাৰগত হালধি কি হৈ যায় ৰঙা হৈ যায় ঠিক আছে তাৰপিছত আমি কি পাই যাম ছ'ডিয়াম হাইড্ৰক্সাইড পাই যাম আৰু ছ'ডিয়াম হাইড্ৰক্সাইড যদি হাইড্ৰ'ক্লৰিক এছিডৰ সৈতে মিক্স কৰা হয় তেনেহ'লে হাইড্ৰ'ক্লৰিক এচিডে হাইড্ৰ'ক্লৰিক এচিডৰ গুণ ছ'ডিয়াম হাইড্ৰক্সাইডে নাইকিয়া কৰি দিব অৰ্থাৎ ই নিউট্ৰল হৈ যাব ঠিক আছে তেতিয়া আমাৰ হাতত থাকিব নিউট্ৰল হেৰি আৰু যদি আমি ছুগাৰ চলিউচনৰ সৈতে যদি হেৰি কৰি দিওঁ ছ'ডিয়াম হাইড্ৰক্সাইড এড কৰি দিওঁ তেনেহ'লে ছুগাৰ চলিউচন বেছিক হৈ যাব হয়নে তাৰপিছত যেতিয়া ইহঁতৰ ইহঁতৰ সৈতে আমি যেতিয়া হেৰি কৰিম টাৰ্মাৰিক ইণ্ডিকেটৰ মিক্স কৰিম তেনেহ'লে আমি যোনটোত কালাৰৰ কোনো ধৰণৰ পৰিৱৰ্তন নাপাম সেইটোৱে হ'ব হাইড্ৰ'ক্লৰিক এচিড ঠিক আছে কাৰণ হেৰি হৈ গৈছে হাইড্ৰ'ক্লৰিক এচিডৰ গুণ ছ'ডিয়াম হাইড্ৰক্সাইড নাইকিয়া কৰি দিছিল হয়নে নহয় আৰু যিটো হেৰি আছিলে আমাৰ কি কয় এইটো ছুগাৰ চলিউচন এই ছুগাৰ চলিউচনটোক ছডিয়াম হাইড্ৰক্সাইডে কি কৰি দিব বেছিক কৰি দিব অৰ্থাৎ খাৰক কিয় কৰি দিব হয়নে নহয় আৰু খাৰকত এছি হেৰি হালধিৰ ৰং ৰঙা হৈ যায় গতিকে ছুগাৰ চলিউন যোনটোত হালদিৰ ৰং ৰঙা হৈ যাব সেইটো হৈ যাব ছুগাৰলিউচন ঠিক আছে এইটোৱে তোমালোকে ধুনীয়াকৈ লিখি ল'বা ঠিক আছে প্ৰথম ষ্টেপত এইখিনি লিখিবা তাৰপিছত ছেকেণ্ড ষ্টেপত এইখিনি লিখিবা তোমালোকে বুজিছা এতিয়া দহত চোৱা তোমালোকক দহত দিছে ব্লু লিটমাছ পেপাৰ ইজ ডিপ্ড ইন এ চলিউচন ইট ৰিমেইনছ ব্ল' হোৱাট ইজ দ্য নেচাৰ অফ দ্য চলিউচন এক্সপ্লেইন ঠিক আছে তোমালোকক কৈছে যে এখন নীলা লিটমাছ কাগজ এটা দ্ৰব্য ডুবাই দিয়া হ'ল কাগজখন নীলা হৈয়ে থাকিল দ্ৰব্যটোৰ প্ৰকৃতি কেনেকৈ ব্যাখ্যা কৰা এইটো একেবাৰে সহজ হয় ঠিক আছে দ্ৰব্যটোৰ প্ৰকৃতি বেছিকৈ হ'ব পাৰে আৰু নিউট্ৰেলো হ'ব পাৰে হয়নে নহয় কাৰণ কাৰণ খাৰে ৰঙা লিটমাছ নীলা কৰে কিন্তু নীলা লিটমাছ ৰঙা নকৰে নীলা লিটমাছ খাৰকত নীলাই হৈ থাকে আৰু যিটো নিউট্ৰল হেৰি চলিউচন তাত কি হ'ব তাত হেৰি কোনো ধৰণৰ চেঞ্জেছ নহয় লিটমাছ পেপাৰ লাগিলে ৰঙাই হওক লাগিলে নীলাই হওক হয়নে নহয় গতিকে আনচাৰটো এনেকুৱা হ'ব দ্য চলিউচন ইজ আইডাৰ বেচিক অৰ নিউট্ৰল বিকজ দে ড চেঞ্জ দ্য কালাৰ অফ ব্লু লিটমাছ পেপাৰ ঠিক আছে এইদৰে লিখি ল'ব আৰু তাৰপিছত এঘাৰ চোৱা এঘাৰ তোমালোকক দিছে কনচিডাৰ ফলইং ষ্টেটমেণ্টছ তোমালোকক তলত দিয়া উক্তিকেইটা কনচিডাৰ কৰিবলৈ দিছে চোৱা ফাৰ্ষ্ট উক্তিটো হৈছে বট এচিড এণ্ড বেচিছ চেঞ্জ কালাৰ অফ অল ইণ্ডিকেটৰছ তোমালোকক ইয়াত কৈছা যে অমলা আৰু খাৰক দুয়োটাই সকলোবোৰ সূচকৰ ৰং সলনি নকৰে নকৰে সকলোবোৰ খাৰকৰ সূচকৰ ৰং সলনি নকৰে যেনেকৈ নেকি এচিডে হালধিৰ ৰং সলনি কৰিব নোৱাৰে হয়নে নহয় গতিকে এইটো কাৰেক্ট নহয় নেক্সট আছে বিত আছে ইফ এণ্ড ইণ্ডিকেটৰ গিভছ এ কালাৰ চেঞ্জ উইথ এন এচিড ইট ডাজ নট গিভ এ চেঞ্জ উইথ এ বেচ এইটো শুদু নহয় ঠিক আছে নেক্সট আছে চি চিট আছে ইফ এণ্ড ইণ্ডিকেটৰ চেঞ্জ কালাৰ উইথ এ বেচ ইট ড নট চেঞ্জ কালাৰ উইথ এন এচিড দিছ ইজ অলছো ইন কাৰেক্ট নেক্সট আছে ডি চেঞ্জ অফ কালাৰ ইন এন এচিড এণ্ড এ বেস ডিপেন্ডস অন দ্য টাইপ অফ দ্য ইন্ডিকেটর ইয়েস এইটো শুদ্ধ হয় তাৰপিছত কৈছে চোৱা কি ইয়াত হুইচ অফ দিজ স্টেটমেন্টস আর কাৰেক্ট ইহতর কোনকেইটা স্টেটমেন্ট কাৰেক্ট হয় তো ইয়াত কৈছে প্ৰথমটোত কৈছে অল ফোর ওপৰৰ চাৰিটা চাৰিওটা নেক্সট আছে এন ডি এ আর ডি এই দুটা কাৰেক্ট হয় কৈছে নেক্সট আছে বি সি এন টি বি সি আর ডি এই তিনটা স্টেটমেন্ট কাৰেক্ট হয় বুলি কৈছে নেক্সট আছে অনলি ডি ইয়েস ডি নম্বৰ যিটো স্টেটমেন্ট বক্তি সেইটোৱেই কারেক্ট হয় বাকি কাৰেক্ট নহয় ঠিক আছে গতিকে উত্তৰ দি লিখিবা অনলি দি ইজ কাৰেক্ট ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া বলা আমি অসমীয়াত কুৱেশ্যন আঞ্চাৰকেইটা আলোচনা কৰোঁ ছাত্ৰ ছাত্ৰীসকল তোমালোকক এক নম্বৰত দিছে অম্ল আৰু খাৰকৰ মাজৰ পাৰ্থক্য বা ডিফাৰেঞ্চেছ লিখা খাৰক আৰু অচিডৰ মাজৰ পাৰ্থক্য লিখিব লাগে তো তোমালোকে উত্তৰ দি এনেকুৱা এটা বক্স বনাবা আৰু বক্স বনাই ওপৰত ইফালে লিখিবা অম্ল আৰু সিফালে লিখিবা ক্ষাৰক অ'কে তাৰপিছত তোমালোকে পাৰ্থক্যটো লিখিবা তো এইফালে এক দি লিখিবা এচিডৰ সোৱাদ টেঙা খাৰৰ সোৱাদ তিতা বা কেহা বা তোমালোকে তিতা বুলিও লিখিব পাৰা ন' প্ৰব্লেম অ'কে কিন্তু তোমালোকে এচিডৰ সোৱাদ ল'বৰ কাৰণে এচিড নাখাবা অ'কে কিছুমান এচিড আছে ষ্ট্ৰং এচিড সেইবিলাক যদি তোমালোকে খাই দিয়া তেনেহ'লে তোমালোকৰ একেবাৰে মানে ডিঙি চিঙি একেবাৰে ছিঙি যাব মানে বুজিছা মানে বহুত ষ্ট্ৰং হয় ডেঞ্জাৰাছ হয় তোমালোকে দেখিবা এচিডৰ যি পাত্ৰ থাকে তাত কিবা এটা চিম্বল দিয়া থাকে ডেঞ্জাৰ বুলি অ'কে তোমালোকে এচিড খাৰ এইবোৰ খাই চেক নকৰিবা কিছুমান চফ্ট মানে উইক এচিড আছে আৰু খাৰ আছে যিবোৰ আমি খাবও পাৰি বাট এনেকুৱা কিছুমান ষ্ট্ৰং এচিড বা খাৰ আছে যিবোৰ খাই দিলে মানে লাইফ বৰবাদ হৈ যাব মানে বুজিছা দুই নম্বৰটি লিখিবা এচিডে নীলা লিটমাছ ৰঙা কৰে আৰু সিফালে দুইটি লিখিবা খাৰে ৰঙালিট মাছ নীলা কৰে মানে অপজিট হয় তিনিটি লিখিবা এচিড চুলে হাত খহটা যেন লাগে আৰু সিফালে তিনিদি লিখিবা খাৰ চোলা হাত পিছলৈ লাগে তো এনেদৰে তোমালোকে প্ৰথম প্ৰশ্নৰ উত্তৰ লিখি ল'বা ছাত্ৰ ছাত্ৰীসকল এতিয়া দুই নম্বৰত দিয়া প্ৰশ্নটোলৈ চোৱা তোমালোকক দুই নম্বৰত দিছে খিৰিকী পৰিষ্কাৰৰ নিচিনা বহুতো ঘৰুৱা কামত এমোনিয়া থাকে ই ৰঙা লিটমাছ নীলা কৰে ই কি প্ৰকৃতি ছাত্ৰ ছাত্ৰীসকল তোমালোক যদি প্ৰথম প্ৰশ্নটোৰ উত্তৰত দিয়ান দিয়া তেনেহ'লে তোমালোকে দেখা পাবা যে এচিডবোৰে নীলা লিটমাছ ৰঙা কৰে আৰু খাৰবোৰে ৰঙা লিট মাছ নীলা কৰে তো ইয়াত কৈছে যে এমোনিয়াই কি কৰে ৰঙা লিট মাছ নীলা কৰে তেনেহ'লে এমোনিয়াৰ যিটো প্ৰকৃতি যিটো নেচাৰ সেইটো কি হ'ব ক্ষাৰকীয় বা বেচিক তো তোমালোকে উত্তৰ দি লিখিবা ইয়াৰ প্ৰকৃতি হ'ল ক্ষাৰকীয় ছাত্ৰ ছাত্ৰীসকল এতিয়া তিনি নম্বৰত চোৱা তিনি নম্বৰত দিছে লিটমাছ দ্ৰবৰ উৎসটোৰ নাম লিখা এই দ্ৰবৰ ব্যৱহাৰ কি ছাত্ৰ ছাত্ৰীসকল লিট মাছ দ্ৰব্য বেচিকেলি লাইক এণ্ড উদ্ভিদৰ পৰা উৎপন্ন কৰা হয় আৰু এই লিট মাছ দ্ৰব্য ব্যৱহাৰ কৰি লিট মাছ পেপাৰ বনোৱা হয় আৰু মাৰ্কেটত দুই ধৰণৰ আইমিন দুটা কালাৰৰ লিট মাছ পেপাৰ পোৱা যায় এটা হ'ল লাল আই মিন ৰঙা আৰু এটা হ'ল নীলা অ'কে নীলা ৰঙৰ লিট মাছ পেপাৰ ব্যৱহাৰ কৰা হয় এচিড পৰীক্ষা কৰিবৰ কাৰণে আৰু লাল ৰঙৰ বা ৰঙা ৰঙৰ লিট মাছ পেপাৰ ব্যৱহাৰ কৰা হয় বেচ অৰ্থাৎ খাৰ পৰীক্ষা কৰিবৰ কাৰণে অ'কে ত' তোমালোকে উত্তৰটো দি সেইদৰে লিখিবা লিট মাছ দ্ৰব্য উৎপন্ন কৰা উৎস হ'ল লাইক এন কোনো এটা দ্ৰব্য অম্ল কাৰক নে লবণ পৰীক্ষাৰ বাবে এই দ্ৰব্য ব্যৱহাৰ কৰা হয় অ'কে মানে কোনো এটা দ্ৰব্য আম্লিক হয় নে কাৰকীয় হয় নে প্ৰশম হয় সেয়া পৰীক্ষা কৰিবৰ কাৰণে এই লিটমাছ দ্ৰব্য ব্যৱহাৰ কৰা হয় ছাত্ৰ ছাত্ৰীসকল এতিয়া চাৰি নম্বৰত চোৱা চাৰি নম্বৰত দিছে পাতিত পানী আমলিক খাৰকীয়নে প্ৰশম তুমি এইটো কেনেকৈ প্ৰমাণ কৰিবা তো সেয়া তোমালোকক কৈছে পাতিত পানী এচিডিক হয়নে বেছিক হয় নে নিউট্ৰল হয় সেয়া তোমালোকে কেনেকৈ প্ৰমাণ কৰিবা প্ৰুভ কৰিবা তো তোমালোকে উত্তৰ দি সেইদৰে লিখিবা পাতিত পানীত ৰঙা আৰু নীলা লিট মাছৰ কাগজ এখন ডুবাই দিলে লিট মাছৰ কাগজখনৰ ৰঙৰ কোনো পৰিৱৰ্তন নহয় ইয়াৰ পৰা প্ৰমাণ হ'ল যে পাতত পানী প্ৰশম বা নিউট্ৰল ছাত্ৰ ছাত্ৰীসকল যেতিয়া পাতত পানীত ৰঙা আৰু নীলা ৰং থকা লিট মাছ পেপাৰ এটা ডুবাই দিয়া হয় তেতিয়া তাৰ কোনো পৰিৱৰ্তন নহয় মানে ৰঙৰ কোনো পৰিৱৰ্তন নহয় এণ্ড দেন আমি ক'ব পাৰি যে পাতিত পানীখিনি প্ৰশম কাৰণ যেতিয়া লিট মাছ পেপাৰ দুটা ৰং থকা লিটমাছ পেপাৰ পাতিত পানী ডুবাই দিয়া হয় তেতিয়া যদি সেই পাতটো পানীখিনি আমলিক হ'লেহেঁতেন তেনেহ'লে নীলা ৰংখিনি ৰঙা হৈ গ'লেহেঁতেন অ'কে আৰু যদি বেছিক হ'লেহেঁতেন তেনেহ'লে অৰ্থাৎ খাৰকীয় হ'লে ৰঙা ৰংখিনি নীলা হৈ গ'লেহেঁতেন মানে গোটেইখিনি যি লিটমাছ পেপাৰ সেইটো ৰং মানে ছেম হৈ গ'লে নহ'লে ৰঙা নহ'লে নীলা কিন্তু তেনেকুৱা নহ'ল চ' আমি ক'ব পাৰি যে পাতিত পানী প্ৰশম অৰ্থাৎ নিউট্ৰল ছাত্ৰ ছাত্ৰীসকল এতিয়া পাঁচ নম্বৰত চোৱা পাঁচ নম্বৰত দিছে এটা উদাহৰণসহ প্ৰশমন প্ৰক্ৰিয়া বৰ্ণনা কৰা ছাত্ৰ ছাত্ৰীসকল এই যিটো প্ৰশ্ন এই প্ৰশ্নটো তোমালোকৰ কাৰণে বহুত ইম্প'ৰ্টেণ্ট হয় এই প্ৰশ্নটো প্ৰায়ে পৰীক্ষাত আহিয়ে থাকে ছ' তোমালোকে এই প্ৰশ্নৰ উত্তৰ বুজি লোৱা যেতিয়া এচিডৰ লগত উপযুক্ত অনুপাতত খাৰ মিসলোৱা হয় তেতিয়া এচিড আৰু খাৰৰ মাজত বিক্ৰিয়াৰ ঘটি লবণ আৰু পানী উৎপন্ন হয় অৰ্থাৎ এচিড আৰু খাৰ উভয়েৰে নিজৰ গুণ লোপ পায় ছাত্ৰ ছাত্ৰী হ'ল যেতিয়া এচিডে খাৰৰ সৈতে ৰিয়েকশ্যন কৰে তেতিয়া এচিডে খাৰৰ গুণ নাইকিয়া কৰি দিয়ে আৰু খাৰেই এচিডৰ গুণ নাইকিয়া কৰি দিয়ে আৰু লৱণ অৰ্থাৎ চল্ট প্লাছ ৱাটাৰ উৎপন্ন হয় অ'কে তোমালোকে এই এচিড বেচ এণ্ড চল্টৰ বিষয়ে ক্লাছ টেনত ডিটেইলত জানিব পাৰিবা গতিকে তোমালোকে এতিয়াই কনচেপ্টটো অলপ ক্লিয়াৰ কৰি লৈ যোৱা তেতিয়া তোমালোকে তাত ইজিলি এইবোৰ বুজি পাবা অ'কে চ' উদাহৰণ দি লিখিবা ছ'ডিয়াম হাইড্ৰক্সাইডৰ লগত হাইড্ৰ ক্লৰিক এচিডৰ বিক্ৰিয়া গতি ছ'ডিয়াম ক্ল'ৰাইড আৰু পানী উৎপন্ন হয় এছোৱা ছ'ডিয়াম ক্লৰাইড ছ'ডিয়াম ক্ল'ৰাইড মানে এন এছ চি এল আমি যি নিমখ খাওঁ ঘৰত সেই নিমখৰ কথা কৈছে নিমখৰ নেচাৰ হৈছে নিউট্ৰল অৰ্থাৎ প্ৰশম আৰু পানীতো কোনো হেৰি নাই পানী এচিডিকো নহয় বেছিকো নহয় ছ' ছাত্ৰ ছাত্ৰীসকল ইয়াত বেচিকেলি এইটোৱেই কোৱা হৈছে যে এচিডে খাৰৰ সৈতে ৰিয়েকশ্যন কৰিলে খাৰৰ গুণ এচিডে নাইকিয়া কৰি দিয়ে আৰু এচিডৰ গুণ খাৰকে নাইকিয়া কৰি দিয়ে আৰু এই যিটো প্ৰচেছ চৰি এই যিটো ৰিয়েকশ্যন এই ৰিয়েকশ্যনটো কি বুলি কোৱা হয় নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন বুলি কোৱা হয় অ'কে চ' তোমালোকে উত্তৰটো এনেকৈ চিম্পুল ভাষাত লিখি ল'বা ছাত্ৰ ছাত্ৰী হ'ল এতিয়া ছয় নম্বৰত চোৱা ছয় নম্বৰত দিছে তলৰ বাক্যটো শুদ্ধ হ'লে সু আৰু অশুদ্ধ হ'লে অচিন দিবা অৰ্থাৎ শুদ্ধ আৰু অশুদ্ধ নিৰ্ণয় কৰিব লাগে তো প্ৰথমটো চেণ্টেঞ্চ হ'ল নাইট্ৰিক এচিডে ৰঙা লিটমাছ কাগজ নীলা কৰে শুদ্ধ হয় ন অশুদ্ধ হয় নিৰ্ণয় কৰিব লাগে ইয়াত চোৱা নাইট্ৰিক এচিডে ইট মিনছ নাইট্ৰিক এচিড ইজ এচিড অ'কে এইটো এটা এচিডৰ নাম হয় আৰু ইয়াত চোৱা ইয়াত দিছে ৰঙা লিটমাছ কাগজ নীলা কৰে আমি জানো যে এচিডে নীলা লিটমাছ কাগজ ৰঙা কৰে কিন্তু ইয়াত এইটো কোৱা হৈ আছে যে এচিডে ৰঙা লিট মাছ নীলা কৰে কিন্তু এইটো ভুল চ' তোমালোকে উত্তৰ দি লিখিবা অশুদ্ধ বা ফলচ অ'কে ভিডিঅ'টো ভাল লাগিলে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'টোত এটা লাইকো কৰি দিবা অ'কে ছাত্ৰ ছাত্ৰী ক'ল এতিয়া বিট চোৱা বিট দিছে ছ'ডিয়াম হাইড্ৰক্সাইডে নীলা লিট মাছ ৰঙা কৰে শুদ্ধখনে অশুদ্ধ হৈ লিখিব লাগে প্ৰথমে ইয়াত চোৱা ইয়াত তোমালোকে ধ্যান দিবা যিকোনো কেমিকেলৰ যিকোনো কেমিকেলৰ নামৰ শেষৰ ফালে যদি হাইড্ৰক্সাইড থাকে তেতিয়া তোমালোকে ব্ৰেইনটোত এটা কথাই বহাই ল'বা যে সেইটো এটা কি হয় সেইটো এটা বেচ হয় অৰ্থাৎ খাৰ হয় অ'কে তাৰপিছত ইয়াত চোৱা ইয়াত কি দিছে চোৱা নীলা লিট মাছ ৰঙা কৰে তো ইয়াত এইটোৱেই কোৱা হৈ আছে যে এচিড চৰি খাৰকে নীলা লিটমাছ ৰঙা কৰে কিন্তু আমি জানো যে খাৰকে ৰঙালিট মাছ নীলা কৰে অ'কে ছ' এইটো কি হ'ব এইটো অশুদ্ধ হ'ব কাৰণ এইটো মিল্ক হোৱা নাই অ'কে তোমালোকে লিখিবা অশুদ্ধ বুলি ছাত্ৰ ছাত্ৰীকাল এতিয়া ছিট চোৱা ছিট দিছে ছ'ডিয়াম হাইড্ৰক্সাইড আৰু হাইড্ৰ'ক্লৰিক এচিডে পৰস্পৰ পৰস্পৰক প্ৰশমিত কৰে আৰু পানী আৰু লগত উৎপন্ন কৰে হয় ছাত্ৰ ছাত্ৰী ক'ল এইটো শুদ্ধ হ'ব কাৰণ ছ'ডিয়াম হাইড্ৰক্সাইড কি হয় ছ'ডিয়াম হাইড্ৰক্সাইড এটা ষ্ট্ৰং খাৰ হয় আৰু হাইড্ৰক্লৰিক এচিড এটা ষ্ট্ৰং বেছ হয় আৰু ইহঁতৰ ছৰি বেচ নহয় এচিড হয় আৰু ইহঁতৰ মাজত যেতিয়া ৰিয়েকশ্যন হয় তেতিয়া ৱাটাৰ প্লাছ চল্ট প্ৰডিউচ হয় আৰু ইহঁতে এটাই আনটোক প্ৰশমিত কৰে তো সেইটো শুদ্ধ হ'ব তোমালোকে উত্তৰ দি শুদ্ধ বুলি লিখিবা এতিয়া ডিট চোৱা ডিট দিছে সূচক হ'ল এটা দ্ৰব্য যিয়ে ক্ষাৰকীয় আৰু আমলিক দ্ৰবত বেলেগ বেলেগ বৰণ দেখুৱায় বৰণ মানে হৈছে কি বৰণ মানে ৰং চ' ইয়াত কৈছে যে সূচক বা ইণ্ডিকেটৰ হৈছে এটা দ্ৰব্য মানে এটা বস্তু যিয়ে ক্ষাৰকীয় আৰু আমলিক দ্ৰবত বেলেগ বেলেগ বৰণ দেখুৱায় হয় ছাত্ৰ ছাত্ৰীয়ে ক'ল সেইটো শুদ্ধ হ'ব কাৰণ তোমালোকে লিটমাছ পেপাৰৰ উদাহৰণটো ল'ব পাৰা লোটমাছ পেপাৰ ক্ষাৰকত এটা ৰং দেখুৱায় আৰু এচিডত এটা ৰং দেখুৱায় ছ' তোমালোকে ইয়াৰ পৰাই এইটো প্ৰশ্ন উত্তৰ লিখিব পাৰা তোমালোকে উত্তৰ দি শুদ্ধ বুলি লিখিবা ইদ দিছে ক্ষাৰকৰ উপস্থিতিৰ বাবে দন্তক্ষ ৰোগ হয় অৰ্থাৎ ডিকে হয় চ' এইটো অশুদ্ধ হ'ব কাৰণ ক্ষাৰকৰ উপস্থিতিৰ বাবে নহয় এচিডৰ উপস্থিতিৰ বাবেহে দন্তক্ষ ৰোগ হয় ছাত্ৰ ছাত্ৰীসকল তোমালোকক সাত নম্বৰত দিছে ডেকা ৰেষ্টুৰেণ্টত কিছু মৃদুৰ পানীয় বটল আছে কিন্তু দুৰ্ভাগ্যৱশত এইবোৰত লেবেল নাই এই পানীয়বিলাক তেওঁ গ্ৰাহকৰ চাহিদা অনুযায়ী যোগান ধৰিব লাগে এজন গ্ৰাহকক আমলিখ আন এজনক ক্ষাৰকীয় আৰু তৃতীয়জনক প্ৰশম পানীয় লাগে কোনজনক কোনটো পানীয় দিব লাগিব কেনেকৈ ঠিৰাং কৰিব বেচিকেলি ছাত্ৰ ছাত্ৰীসকল এইটো প্ৰশ্নৰ জৰিয়তে তোমালোকক এইটোৱেই বুজাব বিচৰা হৈ আছে যে তিনিটা পাত্ৰত যদি এটাত আমলিখ আৰু এটাত খাৰকীয় আৰু আনটোত যদি প্ৰশম পানীয় থাকে তেনেহ'লে তোমালোকে সেইবোৰক কেনেকৈ চিনাক্ত কৰিবা সেইটোৱেই তোমালোকক এই প্ৰশ্নটোৰ জৰিয়তে বুজাব বিচৰা হৈ আছে তো উত্তৰ দি লিখিবা ডেকাই কোনজনক কোনটো পানীয় বটল দিব সেইটো তেওঁ তলত দিয়া ধৰণে পৰীক্ষা কৰি থিৰাং কৰিব এক নম্বৰ দি লিখিবা যি পানীয়ে ৰঙালীট মাছ নীলা কৰিব সেই পানীয় হ'ব খাৰকীয় কাৰণ আমি জানো যে খাৰকে ৰঙালীট মাছ নীলা কৰে তাৰপিছত দুদি লিখিবা যি পানীয়ে নীলালিত মাছ ৰঙা কৰিব সেই পানীয় হ'ব আমলিক কাৰণ এচিডে নীলালিত মাছক ৰঙা কৰে তাৰপিছত তিনিদি লিখিবা তোমালোকে যি পানীয়ে ৰঙালীট মাছ বা নীলা লিট মাছৰ ৰং সলনি নকৰে সেই পানীয় হ'ব প্ৰশম অৰ্থাৎ নিউট্ৰল ছাত্ৰ ছাত্ৰীসকল এতিয়া আঠ নম্বৰত চোৱা সাত নম্বৰত দিছে কাৰণ ব্যাখ্যা কৰা এ এচিডিটিত বুগিলে তুমি অম্লানাহক বা এণ্টিচিড টেবলেট খোৱা অতি লিখিবা এচিডিটিত বুগিলে আমি অম্লানাহক টেবলেট খাওঁ কাৰণ ই অতিৰিক্ত অম্লৰ প্ৰভাৱ নাইকিয়া কৰে আৰু কষ্টৰ পৰা ৰক্ষা কৰে ছাত্ৰ ছাত্ৰীসকল অম্লাহক টেবলেটত খাৰ থাকে মানে অম্লানাহক টেবলেট খাৰকে প্ৰকৃতিৰ হয় আৰু আমি জানো যে খাৰে এচিডৰ গুণ নাইকিয়া কৰি দিয়ে মানে খাৰ আৰু এচিডৰ মাজত যেতিয়া ৰিয়েকশ্যন হয় তেতিয়া খাৰ আৰু এচিড দুয়োটাৰে গুণ নাইকিয়া হৈ যায় অ'কে চ' যেতিয়া অম্লানশক টেবলেট খোৱা হয় তেতিয়া অম্লানাহক টেবলেটে পেটত গৈ খাৰকৰ সৈতে চৰি এচিডৰ সৈতে ৰিয়েকশ্যন কৰে আৰু এচিডৰ গুণটো নাইকিয়া হৈ যায় যাৰ ফলত এচিডিটি ভাল হৈ যায় চ' তোমালোকে উত্তৰটো এইদৰে লিখিবা এচিডিটি ভুগিলে আমি অম্লানাহক টেবলেট খাওঁ কাৰণ ই অতিৰিক্ত অম্লৰ প্ৰভাৱ নাইকিয়া কৰে আৰু কষ্টৰ পৰা ৰক্ষা কৰে ছাত্ৰ ছাত্ৰীসকল এতিয়া বিট চোৱা বিধ দিছোঁ পৰুৱাই কামৰীয়া ছালত কেলামাইন দ্ৰব্য গঢ়া হয় ত' উত্তৰ দি এইদৰে লিখিবা পৰুৱাই কামুৰিলে পৰুৱাই ছালত ফৌৰ্টিক এচিড সোমোৱাই দিয়ে ফলত ছালখনত বিষ হয় কেলেমাইনত জিংক কাৰ্বনেট নামৰ এবিধ কাৰকীয় পদাৰ্থ থাকে এই পদাৰ্থ ছালত গঢ়ি দিলে ফৌৰ্টিক এচিডৰ লগত বিক্ৰিয়া ঘটে আৰু তাক প্ৰশমিত কৰে ফলত বিষ উপশম হয় ছাত্ৰ ছাত্ৰীসকল ইয়াত বেচিকেলি এচিড আৰু কাৰকৰ মাজত যিটো নিউট্ৰেলাইজেশ্যন ৰিয়েকশ্যন হয় প্ৰশমন প্ৰক্ৰিয়া তাকেই ইয়াত ৰিপিট কৰা হৈ আছে অ'কে মানে যেতিয়া পৰুৱাই কামোৰে তেতিয়া বডিত এচিড ৰিলিজ কৰে অ'কে আৰু যেতিয়া কেলেমাইন দ্ৰব গঢ়া হয় তেতিয়া সেই এচিডৰ সৈতে কেলেমাইন দ্ৰবই ৰিয়েকশ্যন কৰে অ'কে কাৰণ কেলেমাইন দ্ৰবত এচিড খাৰ থাকে আৰু সেই খাৰ এচিডৰ সৈতে ৰিয়েকশ্যন কৰে আৰু এচিডৰ নাইকিয়া কৰে যাৰ ফলত বিষ কমি যায় ছাত্ৰ ছাত্ৰীসকল এতিয়া ছিট চোৱা তোমালোকক ছিট দিছে কাৰখানাৰ আৱৰ্জনাবোৰ জলাশয়ত পেলোৱাৰ আগতে প্ৰশমিত কৰা হয় ত' কিয় প্ৰশমিত কৰা হয় তাৰ কাৰণটো লিখিব লাগে তো উত্তৰ দি তোমালোকে লিখিবা কাৰখানাৰ আৱৰ্জনাবোৰ জলাশয়ত পেলোৱাৰ আগতে প্ৰশমিত কৰা হয় কাৰণ কাৰখানাৰ আৱৰ্ আৱৰ্জনাবোৰত অম্ল থাকে অৰ্থাৎ এচিড থাকে যদি এই আৱৰ্জনাসমূহ পোনে পোনে জলাশয়লৈ যাব দিয়া হয় তেনেহ'লে ই পানীত থকা মাছ কাছ আৰু বিভিন্ন প্ৰাণীবোৰক ধ্বংস কৰিব সেইকাৰণে কাৰখানাৰ আৱৰ্জনাবোৰ জলাশয়ত পেলোৱাৰ আগতে প্ৰশমিত কৰা হয় ত' এইটোতো একেবাৰে ইজিয়ে হয় আই খুব তোমালোকে বুজি পাইছা ছাত্ৰ ছাত্ৰীসকল এতিয়া নত চোৱা তোমালোকক ন নত দিছে তোমাক তিনিটা জুলীয়া পদাৰ্থ দিয়া হৈছে এটা হাইডোক্লোৰৰিক এচিড আনটো ছ'ডিয়াম হাইডক্সাইড আৰু তৃতীয়টো হ'ল চেনী দ্ৰব্য তুমি এইবোৰক কেনেকৈ চিনাক্ত কৰিবা তোমাৰ কেৱল হালদিৰ সূচকহে আছে ছাত্ৰ ছাত্ৰীসকল তোমালোকে উত্তৰ দিবা আৰু উত্তৰ দি এইদৰে লিখিবা হালধিৰ সূচকেৰে তলত দিয়া বৰণবোৰৰ পৰা দ্ৰব্য তিনিবিধ চিনাক্ত কৰিব পৰা যাব তাৰপিছত তোমালোকে বক্সটো ইয়াত লিখিবা চোৱা বক্সটো ইয়াৰ পৰা আৰম্ভ হৈছে কাৰণ ইয়াত চোৱা পি ডি এফটো আই মিন পিজটো ভাগ হৈছে সেইকাৰণে এনেকুৱা হৈ গ'ল তোমালোকে ইয়াৰ পৰা লিখিবা অ'কে চ' তোমালোকে সেনেকৈ এটা বক্স বনাবা বক্স বনাই ওপৰত দ্ৰব্যৰ নাম দিবা আৰু আনফালে লিখিবা হালদিৰ সংস্পৰ্শত বৰণ এক দি লিখিবা হাইডক্লোৰৰিক এচিড হালধিৰ ৰং নীলা হ'ব মানে তিনিটা যি দ্ৰব্য দিয়া হৈছে ন সেই দ্ৰব্যৰ দ্ৰব্যত যদি হালধি দিয়া হয় তেতিয়া যেতিয়া হালধিৰ ৰং নীলা হৈ যাব তেতিয়া আমি গম পাম যে সেইটোত হাইড্ৰ ক্লৰিক এচিড আছে তাৰপিছত দুই দি লিখিবা ছ'ডিয়াম হাইড্ৰক্সাইড হালধিৰ ৰং ৰঙা হ'ব তিনিডি লিখিবা চেনীৰ দ্ৰব্য হালধিৰ ৰং একে থাকিব মানে চেনিত হালধিৰ ৰং হালধিৰ ৰঙৰ পৰিৱৰ্তন নহয় মানে চেনীৰ দ্ৰব্যত কাৰণ চেনীৰ দ্ৰব্য এটা নিউট্ৰল হেৰি হয় তোমালোকক দহত দিছে এখন নীলালিট মাছ কাগজ এটা দ্ৰবত ডবাই দিয়া হ'ল কাগজখন নীলা হৈয়ে থাকিল দ্ৰব্যটোৰ প্ৰকৃতি কেনেকুৱা ব্যাখ্যা কৰা তো উত্তৰ যদি লিখিবা এচিডে নীলালিট মাছ ৰঙা কৰে আৰু খাৰে ৰঙালীট মাছ নীলা কৰে যিহেতু দ্ৰবটোৱে নীলা লিট মাছৰ ৰং সলনি কৰিব নোৱাৰিলে গতিকে ই এচিড হ'ব নোৱাৰে দ্ৰব্যটো কাৰকীয় বা প্ৰশম হ'ব ছাত্ৰ ছাত্ৰীসকল আমি জানো যে এচিডেত নীলালিট মাছ ৰঙা কৰে যিহেতু দ্ৰবটোৱে নীলা লিটমাছক ৰঙা কৰিব পৰা নাই গতিকে দ্ৰবটো কেতিয়াও এচিড হ'বই নোৱাৰে অ'কে তেতিয়াহ'লে আৰু দুটা অপশ্যনে আছে এটা হ'ল খাৰকীয় আৰু এটা হ'ল প্ৰসম গতিকে তোমালোকে দেখিবা দ্ৰবটো কাৰকীয় বা প্ৰশম হ'ব অ'কে ছাত্ৰ ছাত্ৰী অকল এতিয়া এঘাৰত চোৱা এঘাৰত দিছে তলৰ বাক্যকেইটা পঢ়ি চোৱা এ অম্ল আৰু খাৰক দুয়োটাই সকলোবোৰ সূচকৰ ৰং সলনি কৰে বি যদি এটা সূচকৰ ৰং অম্লত সলনি হয় তেনেহ'লে ইয়াৰ ৰং খাৰসত সলনি নহয় চি দি দিছে যদি এটা সূচকৰ ৰং খাৰক খাৰকত সলনি হয় তেনেহ'লে ইয়াৰ ৰং অম্লত সলনি নহয় তাৰপিছত ডি দি দিছে অম্ল আৰু খাৰসত ৰং সলনি হোৱাটো সূচকৰ প্ৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে তাৰপিছত দিছে উক্তিবোৰৰ কোনবোৰ শুদ্ধ এক দি দিছে চাৰিওটা গতিকে উক্তি শুদ্ধ হয় বুলি কৈছে একত আৰু দুয়োত দিছে ইয়াৰং ডি মানে এটো শুদ্ধ আৰু ডিটো শুদ্ধ তিনি বিটরুচিদ্রি কেবল ডি টু তো তোমাকে উত্তর দি লিখিবা এ আর ডি টু আর ছাত্র ছাত্রী অল তোমাকে কিতাবতাবা এ ডি বি সি এই মানে ক দি দিয়ে আছে গ র গ ক এনেক দিয়ে আছে মানে কিন্তু এক্সুয়ালি এনেকা হো না কারণ তোমাকে চাবা উক্তিকিটা ইয়াত চা উক্তিক কিন্তু ইংলিশত দিয়ে আছে ওকে গতিকে তোমালোকে ইংলিছতেই দিবা একেটা ইংলিছত হ'ব লাগিছিল পিণ্টিক মিষ্টিক হ'ল চাগে সেইকাৰণে এনেকুৱা হৈ গ'ল অ'কে ত' ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো কেনে লাগিলে কমেণ্ট কৰি জনাবা ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা ভিডিঅ'টোত তেতিয়া লাইক কৰি দিবা আৰু বেলেগ পাঠৰ ভিডিঅ' চাবৰ কাৰণে দৰা ছায়েঞ্চ মেথ ছ'চিয়েল ছাইন্স আছামী যিকোনো কিতাপৰ যিকোনো পাঠৰ ভিডিঅ' চাবৰ কাৰণে তোমালোকে প্লে'লিষ্টত যাব পাৰা অথবা তোমালোকে যদি ডেছক্ৰিপশ্যনত যোৱা তথাপিও তোমালোকে ডেছক্ৰিপশ্যনত গৈ তলৰ ফালে স্ক্ৰল কৰিলে প্লে'লিষ্ট পাই যাবা সেই প্লে'লিষ্টবোৰত ক্লিক কৰি তোমালোকে প্লে'লিষ্টটোত গৈ অতি সহজতে যিকোনো কিতাপৰ যিকোনো পাঠৰ ভিডিঅ' তোমালোকে চাব পাৰিবা ত' আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ